নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 30 অক্টোবৰ লক্ষ্মী পূজাত ভুলতো ব্যৱহাৰ নকৰিব এই পাঁচবিধ বস্তু, নহ'লে মা ৰুষ্ট হ'ব পাৰে। সেয়েহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই লক্ষ্মী পূজাৰ দিনটিত সকলোৱে সুখ শান্তি সমৃদ্ধি তথা ধন সম্পদ লাভৰ বাবে লক্ষ্মীদেৱীৰ পূজা আৰু অৰ্চনা কৰে। কিন্তু বন্ধুসকল, যদিহে আপুনি ধনৰ দেৱী লক্ষ্মীৰ কৃপা পাবলৈ বিচাৰে, তেন্তে লক্ষ্মী পূজাৰ দিনটিত লক্ষ্মীদেৱীৰ পূজাৰ সময়ত এনে কেইটামান ভুল একদমেই নকৰিব। লক্ষ্মী মা অসন্তুষ্ট হয়, ফলত তেওঁৰ কৃপা পোৱাৰ পৰা আপুনি বঞ্চিত হ'ব পাৰে। গতিকে জানো আহক, এই লক্ষ্মী পূজাৰ দিনটিত আপুনি কি ভুল কৰা একদমেই উচিত নহয়। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল, লক্ষ্মীদেৱীৰ পূজাত কেতিয়াও কাঁহ বা ঘণ্টা ব্যৱহাৰ নকৰিব, কাৰণ উচ্চাকিত শব্দত মা লক্ষ্মী বিৰক্ত হয়। গতিকে এই দিনটিত লক্ষ্মী মাক কেতিয়াও বিৰক্ত নকৰিব। দুই নম্বৰতে, ভুলতো লক্ষ্মীদেৱীৰ পূজাত ভোগ বা অন্য কোনো বস্তুতেই তুলসী পাত ব্যৱহাৰ নকৰিব, কাৰণ দেৱী তুলসী হ'ল ৰজগুণৰ প্ৰতীক আৰু দেৱী লক্ষ্মীৰ সতিনী। তিনি নম্বৰতে, লক্ষ্মী পূজাত লোহাৰৰ বাচন বৰ্তন ব্যৱহাৰ নকৰিব, কাৰণ লোহাৰৰ বাচন কেৱল অলক্ষ্মী পূজাতহে ব্যৱহাৰ কৰা হয়। চাৰি নম্বৰতে, লক্ষ্মী পূজাত বগা বা কলা ৰঙৰ বস্ত্ৰৰ ওপৰত মাৰ ফটো বা মূৰ্তি নাৰাখিব, ৰঙা হালধীয়া বা অন্য কোনো ৰঙীন কাপোৰ ব্যৱহাৰ কৰিব পাৰে। পাঁচ নম্বৰতে, এই লক্ষ্মী পূৰ্ণিমাৰ দিনটিত আশে পাশে কাৰোবাক যদি প্ৰসাদ বিতৰণ কৰে, তেন্তে চেষ্টা কৰিব আপোনাৰ ঘৰৰ কোনো বাচন যাতে সেই দিনটিত আনৰ ঘৰত নাথাকে। লগতে এই দিনটিত পূজাৰ সময়ত ঘিউৰ প্ৰদীপ জ্বলাব আৰু পাৰিলে গোটেই ৰাতি জ্বলাই ৰাখিব, কাৰণ কথিত আছে যে এই লক্ষ্মী পূজাৰ ৰাতি মা লক্ষ্মী তেওঁৰ ভক্তসকলৰ ঘৰলৈ আহে। গতিকে পূজাৰ স্থান অন্ধকাৰ কৰি নাৰাখিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক, জয় মা মহালক্ষ্মী।